সপোন নদীৰে যাওঁ ভটনি সোঁত, উশাহ মেলি ন ন হেঁপাহ অলেখ অযুত। হেৰুৱাৰ ভয় কিহৰ, যি কাহিনীৰ আৰম্ভণি তুমি মই, য'ত নীৰৱতাৰ জিৰণি তুমি মই, দূৰ পাহাৰ খুন্দিয়াই উভতা সুৰত তুমি মই, গছলতাৰ সেউজীয়া পৰশত তুমি মই। একেলগে বহুকেইটা বসন্ত গৰকিলোঁ, কেতিয়াবা ৰ'দৈ জোকালোঁ, আকৌ কেতিয়াবা তোমাৰ হাঁহিটিতে হেৰালোঁ। তোমাৰ অভিমানবোৰক সামৰি নিজক তোমাৰ মাজতে দেখা হ'লোঁ। এয়াই ভাল লগা, এয়াই ভাল পোৱা। দূৰ যিমান গভীৰো সিমানেই হয় ভাল পোৱাৰ। প্ৰত্যেকটো দিন সজাই পৰাই সুখবোৰ তুমি বুলি হাতত খামোচ মাৰি ধৰিব দিব ভাল লাগে। টোপনিবোৰ আওকাণ কৰি তোমাৰ অজুহাতবোৰ খুচৰি থাকিব ভাল লাগে। ভাল লাগে অঘৰি হৈ বিন্দাছ তোমাৰ উশাহৰ চহৰ ফুৰি থাকিবলৈ। আৰু কি ভাল লাগে জানা, তোমাৰ মোৰ সেই প্ৰথমটো দিন, প্ৰথম চিনাকি, সেই বেঞ্চখনত বহি আকৌ যেন চাই ৰওঁ এপলকো নজপোৱাকৈ, সেইখন যেন স্ত্ৰীৰ চিত্ৰ হৈ থাকক হিয়াৰ কোঠালিত। এতিয়া ফাগুন, ফাগুন মানেই প্ৰেম। মৰমবোৰ এতিয়া তেজ ৰঙা গোলাপৰ দৰে হাঁহে। ৰোমন্থন কৰি ভাগৰ নলগা কল্পনাবোৰ এতিয়া আৰু এখোপ চৰা। কবি হ'ব খোজা নাই, তোমাৰ কথাৰ কবিতাহে হ'ব খুজিছোঁ। ৰাতিপুৱাৰ সেই প্ৰথম মাতষাৰত ডুবিব খুজিছোঁ, আজিৰ এই বিশেষ দিনৰ বিশেষ উপহাৰ হিচাপে। প্ৰতিটো বসন্তৰ আৱেগ ঢালি প্ৰকাশ কৰিছোঁ। কুশলে থাকা সদায়, ভালপোৱাৰ বহুযোগ সামৰি আমি হৈয়ে থাকিম। তোমাৰ আজন মোৰ প্ৰেমিক।